নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল দীপাংকৰ বৈশ্য চেনেললৈ। মই সেইদিনালৈকে আপোনালোকক দেখাইছিলোঁ বানপানী অহাৰ পিছত কি অৱস্থা হৈছিল। আজি আৰু আপোনালোকক মই দেখুৱাম যে বানপানী হৈ যোৱাৰ পিছত কি অৱস্থা হৈছে। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, কঠীয়াবোৰ একেবাৰে বেয়া হৈ গৈছে। খেতিয়কে আৰু খেতি কৰিব যেন তাৰো কোনো উপায় নাই। এয়া চাওক, চাৰিওফালে কঠীয়াই আছে, চব কঠীয়াবোৰ বেয়া হৈ গৈছে। কিছুমান কঠীয়াবোৰ ৰঙা ৰঙা পৰি গৈছে, এইবিলাক আৰু ৰুব নোৱাৰিব। ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।